মৰাণত চাঞ্চল্যকৰ ঘটনা উদণ্ড যুৱকৰ হাতত প্ৰাণ হেৰুৱালে মৰাণ পিয়লি নগৰৰ এজন বাদ্যযন্ত্ৰ শিল্পীয়ে দেওবাৰী নিশা প্ৰায় আঠ বজাত দোকানৰ পৰা বজাৰ কৰি ঘৰলৈ খোজকাঢ়ি আহি আছিল ফৰিদ ওৰফে জিয়াউৰ ৰহমান তেনে সময়তে কেইজনমান যুৱকৰ সৈতে আগভেটা হয় জিয়াউৰ ৰহমানৰ বাদ্যযন্ত্ৰী শিল্পীজনে যুৱকৰ দলটোক আঁতৰি যাবলৈ কোৱাত খৰ্গহস্ত হৈ বেয়াকৈ মাৰপিট কৰে যুৱক দুজনে মৰাণৰ নতুন নগৰৰ পলাক দাস আৰু এজন যুৱকৰ বিৰুদ্ধে প্ৰহাৰ কৰাৰ অভিযোগ ইয়াৰ পিছতে মৰাণ আৰক্ষীৰ কাষ চাপে জিয়াউৰ ৰহমান কিন্তু পৰৱৰ্তী সময়ত অভিযুক্তৰ পৰিয়ালৰ লোকে আঘাতপ্ৰাপ্ত লোকজনৰ চিকিৎসাৰ সম্পূৰ্ণ ব্যয় বহন কৰিব বুলি কোৱাৰ লগতে এজাহাৰ উঠাই লয় জিয়াউৰ ৰহমানে ইফালে বাদ্যযন্ত্ৰী শিল্পীগৰাকীক মৰাণৰ ব্ৰহ্মপুত্ৰ নাৰ্ছিং হোমত চিকিৎসা কৰোৱা হয় যদিও লাহে লাহে স্বাস্থ্যৰ অৱনতি ঘটি বুধবাৰে মৃত্যুক সাৱটি লয় এই ঘটনাৰ পিছতে বুধবাৰে নিশা মৰাণ আৰক্ষী থানাত এজাহাৰ দাখিল কৰে পৰিয়ালৰ লোকে উল্লেখযোগ্য যে প্ৰায় 55 বছৰীয়া বাদ্যযন্ত্ৰী শিল্পীগৰাকীয়ে এসময়ত বহু জনপ্ৰিয় শিল্পীৰ সৈতে গীটাৰ বজোৱাৰ লগতে মিউজিক ডেন এণ্ড ডেন্স একাডেমীৰ জৰিয়তে উঠি অহা প্ৰজন্মক সংগীতৰ শিক্ষা দি আহিছিল লাইনমেনে ক'লে যে কিবা বস্তু এটা লাগে সেই বস্তুটো আনিব গ'ল আনিব যাওঁতে সেই দোকানৰ ওচৰতে ল'ৰাটো মানে অকণমান আগভেটি আছিলে ল'ৰাটোক ক'লে যে ভাইটি তুমি আঁতৰি দিয়া কঁকালত হাতখন লাগিলে তাত মোৰ ল'ৰাটোৰ হাতখন কঁকালত লগাৰ কাৰণে সি কি কৰিলে মাৰি দিলে তই মোৰ গাত বেয়া মাতেৰে কৈছে তই মোক হাত কেলে লগাবি তেতিয়া তাক দুই তিনি ঘোচা মাৰি পেলাই পেলাই দিলে পিছত শুনিছোঁ পিছতে শুনিছোঁ ঘূৰিয়ে ঘূৰিয়ে মাৰিছে বুলি কিন্তু গৈ পেলাই আমাৰ ল'ৰাবোৰ চব উঠি আহিলে উঠি আহি পেলাই কেছখন দিলেগৈ দিয়াৰ পিছত সিহঁতৰ ঘৰৰ মানুহ আহিলে সিহঁতক মাতিলে চবকে মাতিলে ল'ৰাটো ধৰি আনিলে মাতিলে মতাৰ পিছত এইবোৰ চব সৰু ল'ৰা পুলিচে কি ক'লে কি নক'লে সেইবিলাক নাজানো আৰু মই পুলিচে ধমকি দিলে পুলিচে কৈছে যে তোৰ বাপেকৰ নিচিনা হয় কেলৈ মাৰিবি তই তেওঁ বোলে অই এজন ছাৰ হয় বোলে আগতে চুলি দীঘল আছিলে এতিয়া চুলি কাটি দিলে কাৰণে চিনি নাপাওঁ তেতিয়া কৈছে বকিছে একেটা দিনতে অসমৰ ভ্ৰাম্যমান থিয়েটাৰৰ দুখনকৈ মঞ্চত ঘটিল ঘটন বৰপেটাৰ চেঙা ইতিহাস থিয়েটাৰৰ দ্বিতীয় নিশাৰ দৰ্শনীৰ মাজতেই ঘটিল ঘটন মঞ্চৰ ট্ৰেকত বাইক চলাই যোৱাৰ সময়তে মঞ্চৰ পৰা বাগৰি পৰিল অভিনেতা যতীন বৰা ভয়ংকৰ ঘটনাত যতীন বৰা সামান্যভাৱে আহত হোৱাৰ লগতে আহত হয় শিশু মহিলাসহ 7 দৰ্শক আহতসকলক ততাতৈয়াকৈ ভৰ্তি কৰোৱা হয় চেঙা আদৰ্শ চিকিৎসালয়ত ইফালে নলবাৰী ট্ৰাষ্টিলক থিয়েটাৰৰ মঞ্চটো অঘটন মঞ্চৰ পৰা পৰিল অভিনেত্ৰী শ্যামন্তিকা শৰ্মা শ্বৰ্ট চাৰ্কিট হৈ মঞ্চৰ পৰা বাগৰি পৰে অভিনেত্ৰীগৰাকী নাটক চলি থকাৰ মাজতেই ঘটিল এই অঘটন ৰাজপথৰ ৰাজকুমাৰী নাটকৰ মাজতে ঘটে এই ঘটনা সামান্য পৰিমাণে আহত হয় অভিনেত্ৰী শ্যামন্তিকা শৰ্মা দুটা দৃশ্য আমি দেখুৱাইছোঁ মঞ্চৰ পৰা বাইকসহ বাগৰি পৰিল যতীন বৰা বাইকৰ যি ট্ৰেক বনাই দিয়া হৈছিল দৰ্শকৰ মাজলৈ মঞ্চৰ পৰা দৰ্শকৰ মাজলৈ এই ট্ৰেকত বাইক চলাই যোৱাৰ সময়তেই অঘটন ঘটিল আৰু সৰি পৰিল যতীন বৰাৰ বাইক শিশুসহ কেইবাগৰাকীও দৰ্শক আঘাতপ্ৰাপ্ত হৈছে প্ৰায় 7 দৰ্শক আঘাতপ্ৰাপ্ত হোৱাৰ খবৰ আহিছে একে সময়তে অভিনেতা যতীন বৰাও সামান্য পৰিমাণে আঘাতপ্ৰাপ্ত হয় আনখন মঞ্চ আমি দেখুৱাইছোঁ টিভিৰ সোঁফালে নাচি থকাৰ সময়তে জনপ্ৰিয় অভিনেত্ৰী শ্যামন্তিকা শৰ্মা শ্বৰ্ট চাৰ্কিটত মঞ্চৰ পৰা বাগৰি পৰে সামান্য পৰিমাণে আঘাতপ্ৰাপ্ত হয় অভিনেত্ৰীগৰাকী গাড়িখন বাগৰি পৰিছে দুটা মানে তো গাত বাগৰি পৰিছে এর কিন্তু গাত বাগৰি পৰা নাই এর মাথাত খুন্দা হৈছে হেণ্ডেল পেটত লেফট সাইডে বাগৰিছে
গাড়িখান লেফট সাইডে বাজে যতিন বৰাৰ কিবা ফোন হৈছে নেকি এহে তো গম পোনা মই হেকলা খান শুনা কেবল দ আপি দুটাক লৈ আন মই ওলে আইছো কাৰ্যালয় না কাৰ্যালয় মই যাবা কৈছে বোলো কাৰ্যালয় লৈ যাব খবৰ এটা মানে হৈছে না মেডিকেল লৈছে অ মেডিকেল লৈছে তাৰে মানে লৈছে আমাৰ যিটা গাড়িখান যায় সমুকৰ পৰা ষ্টাৰ্ট দি গেৰা হেৰিখান গাড়িখান যেতিয়া গৈছে টানটো লল লগালে বাগৰি গৈছে বাহাত চাইডে লেফট চাইডে বাগৰি গৈছে যাওঁতে আমি ইয়াত ঠিয়া দিছোঁ বোলে কাবাৰ গাত পৰি তাৰপিছত সেইবা যাব যে আৰু মানুহ ঠিয়াই দিলা যতীন বৰাই আচলতে এইবিলাক টেকনিকেল কথা হৈ যায় ছেটিংছৰ ল'ৰা এজন সি আহিব নালাগে আগত আহি গ'লে আমাৰ ট্ৰেকটো গৈ আছে সেইটো অলপ উজুক্ষেপ কৰিলোঁ তথাপি কিছু সময় অলপ দুখ পালেও যিহেতু ভাইমান থিয়েটাৰটো এনেকুৱা এটা বস্তু শ্ব' মাষ্ট গ' অন ভাইমান থিয়েটাৰ মোৰ দেউতাক চিটাত উঠাই পেলাই সেইদিনাই মই থিয়েটাৰ কৰিছোঁ আৰু ইয়াত আৰু মোৰ মই এতিয়া যাম যিগৰাকী মানুহে অলপ দুখ পাইছে তেওঁৰ ওচৰতো মই খবৰ ল'ব যাম কি হৈছে কি নাছে আৰু এইবিলাক টেকনিকেল কথা হৈ যায় তাৰ মাজতে আমি কাম কৰি যাব লাগিব বহুত আশা কৰি তেওঁলোকে নাটক এখন চাব আহিছে তাৰপিছত অলপ সময় ব্ৰেক লৈ পেলাইতো নাটক কৰিলে আৰু আপোনালোকে ধন্যবাদ আপোনালোকে এই ধৰণৰ আহি আপোনালোকেওতো নাটক চাইছে নাটকখন চাই নিশ্চয় ভাল পাইছে আৰু আশীৰ্বাদ কৰিব ভগৱানৰ ওচৰত যাতে ভৱিষ্যতে এনেকুৱা ধৰণৰ দুৰ্ঘটনা নহয় যাতে আৰু ভাল ভাল কামটো যাতে স্মুথলি হয় আৰু হৈ যায় টেকনিকেল কথা ডেফিনেটলি হৈ যায় আৰু তাৰ কাৰণে মই নিজেও দুখ পাইছোঁ কিন্তু তাৰ মাজতে হ'লেও মই থিয়েটাৰ নাটকখন কমপ্লিট কৰিলোঁ প্ৰথম দৃশ্যটোতে আমাৰ যিটো যতীন দা গেলেৰীৰ পৰা ওলাই আহে তাতে আমাৰ ট্ৰলিখন অকণমান চকী এখন মাজত আহি যোৱাৰ কাৰণে ট্ৰলিখন যিহেতু টনা হয় ৰছীয়েদি টানিব লাগে তলৰ ফালৰ পৰা তাত তলত ট্ৰলিখনৰ তলত যদি যিকোনো বস্তু যদি আহি যায় কেতিয়াবা বোকা হৈ থাকে কেতিয়াবা কিছুমান পানী বটল থাকে কিবা চিপ্ছৰ পেকেট থাকে কেতিয়াবা চকী আজি চকী এখন আহি যোৱা বুলি গম পাইছো চকী এখন মাজত অহাৰ বাবে ট্ৰলিখন টানোতে অকণমান অসুবিধা হওঁতে বাইকৰ প্ৰতি যতীন দা পৰি গৈছে যতীন দাই অকণমান দুখ পাইছে আৰু মানুহ এগৰাকীও দুখ পাইছে বুলি আমি গম পাইছো আৰু যতীন দাৰ লগত থকা সহযোগী কেইজন মানুহেও অকণমান দুখ পাইছে গতিকে আমাৰ বেয়া লাগিছে একচুৱেলি বিৰাট খবৰৰ ধাৰ অব্যাহত ৰাখিম লৈছো আন এটি চমু বাণিজ্যিক বিৰতি এইটো মাইথান ষ্টীল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে strong মানে might and steel লোরা সোয়ালিস অভিযোগ নারী সুরক্ষার ক্ষেত্রত সম্পূর্ণরূপে ব্যর্থ হয়েছে মুখ্যমন্ত্রী মুখ্যমন্ত্রী যেহেতু গৃহ বিভাগের দায়িত্বত আছে গতি অতি সোনকালে গৃহ বিভাগটোক গৃহ বিভাগৰ পৰা পদত্যাগ কৰক আৰু গৃহ বিভাগটোক বেলেগ এজনক চলাবলৈ দিয়ক এসোপা ডিপাৰ্টমেণ্ট লৈ আছেতো তেওঁ চলাব নোৱাৰা হৈছে অচল হৈ গৈছেগে আনহাতে ৰাজ্যত সংঘটিত হৈ থকা নারী নির্যাতনের ঘটনাত ধর্মীয় বিভাজন আনি এটা সম্প্রদায়ের লোকক টার্গেট করার অভিযোগ বিরোধী কংগ্রেসের একদরে বাল্য বিবাহৰ ক্ষেত্রতো এটা সম্প্রদায়ের লোকক লক্ষ্য করে পক্ষপাতিত্বর অভিযোগ আনিলে কংগ্রেস দলে নারীর উপর অত্যাচার ধর্ষণের কাণ্ড হয়েছে এই সমূহকে রাজনৈতিক করব বিচাৰিছে কিন্তু আমি আগৰপৰা কৈ আছো যে ধর্ষণকারীর হোক বা কোনো দুষ্কৃতিকারীর কোনো ধর্ম নাথাকে কিন্তু মুখ্যমন্ত্রী মহোদয় এটা ধর্মক বিশেষকৈ টার্গেট করে লৈছে আর ইয়ার প্রতিবাদ করছো সকলো নাগরিকক সুরক্ষা দিব লাগিব আর মুখ্যমন্ত্রী রাজধর্ম পালন করব লাগিব কংগ্রেস বিধায়ক আর রাইজর দলের নেতা অখিল গগৈর লগতে আইন শৃঙ্খলা অবনমিত হওয়া প্রসঙ্গত সরকার সমালোচনাত ব্যস্ত হল AIUDF দলের বিধায়কও হীরক জ্যোতি মালাকর রিপোর্ট News18 অসম নর্থ ইস্ট অলরাউন্ডার রিয়ান পরাগ রিয়ানর লক্ষ্য এইবার টুলিপ ট্রফি T20 আর এদিনিয়া আন্তঃরাষ্ট্রীয় ক্রিকেটত অভিষেক ঘটুয়া রিয়ানর পরবর্তী লক্ষ্য হল দুলীপ ট্রফি BCCI দুলীপ ট্রফিত সফলতার বাবে রিয়ানে ইতিমধ্যে অনুশীলন আরম্ভ করেছে বাংগালুরুর রাষ্ট্রীয় ক্রিকেট একাডেমিত অনুশীলন চলাই আছে রিয়ানে রিয়ানক লৈ আশাবাদী অসমৰ প্রাক্তন রঞ্জী ক্রিকেটার মই বেছি ভাবো যে বেটিংত আৰু কৰিব লাগিব বলিঙতো কৈছে বেটিংত আৰু ৰান কৰিব লাগিব আৰু মই ভাবো দিলীপ ট্ৰফিত সি নিশ্চয় ভাল কৰিব ৰঞ্জী ট্ৰফিটো তাৰ খুব ভাল পাৰফৰ্মেঞ্চ কৰিছে 100 মাৰিছে তাৰপিছত মুস্তাকতটো 6টা 7টা 50 মাৰিছে গতিকে মই ভাবো দিলীপ ট্ৰফিত সুন্দৰ খেল প্ৰদৰ্শন কৰিব বুলি মই ভাবো আৰু নিশ্চয় অসমে
মই ভাবো অহা দিনত এজন টেস্ট খেলুৱৈ হিচাপে তাক আমি দেখা পাম। ভি ভি এছ লক্ষ্মণৰ তত্বাৱধানত বাংগালুৰুত ৰঙা বলত অনুশীলন চলাইছে ৰিয়ানে। টি টুৱেণ্টি এদিনীয়াৰ পিছত চাৰিদিনীয়া মেটছৰ বাবে প্ৰস্তুতি চলাইছে অসমৰ অলৰাউণ্ডাৰগৰাকীয়ে। দুলীপ ট্ৰফিত দীঘলীয়া ইনিংছ খেলিবলৈ ৰিয়ানক ধৈৰ্যৰ প্ৰয়োজন আছে বুলি কয় দীপক দাসে। ধৰক আই পি এল বা টু টুৱেণ্টি মেটছত যেনেকৈ খেলিছে গোয়িং ফৰ এভৰি শ্বটছ, গতিকে সিটো অলপ শ্বট ছিলেকশ্যনটো সি ছিলেক্টিভ হ'ব লাগিব আৰু উইকেটত থাকিব লাগিব, কাৰণ টু টুৱেণ্টিত কি হয় ধৰক পাঁচটা বল খেলিলে ছটা বল মাৰিবই লাগিব, এনেকুৱা এটা থাকে, প্ৰেছাৰ এটা থাকে। কিন্তু ডেইজ মেটছত মই ভাবোঁ বল ছিলেকশ্যনটো মেইন থিং আৰু লম্বা ইনিংছ খেলিব লাগিব, মই সেইটোৱে ভাবোঁ আৰু মোৰ দৃঢ় বিশ্বাসী খেলিব। অসমৰ দ্বিতীয়গৰাকী ক্ৰিকেটাৰ হিচাপে দুলীপ ট্ৰফিৰ দলত আছে আকাশ সেনগুপ্তা। বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ এইটিন অসম নৰ্থ ইষ্ট। ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইট এণ্ড ষ্টীল। অসম জ্বলোৱাৰ ভাবুকি পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে বংগ জ্বলিলে উত্তৰ পূবৰ লগতে দিল্লী, বিহাৰ, উত্তৰ প্ৰদেশ, ঝাৰখণ্ড, উৰিষ্যা জ্বলোৱাৰ উচতনিমূলক মন্তব্য বংগৰ মুখ্যমন্ত্ৰীগৰাকীৰ। বাংলাদেশৰ প্ৰসংগ উত্থাপন কৰি ৰাজহুৱা সভাত কেন্দ্ৰীয় চৰকাৰৰ বিৰুদ্ধে তীব্ৰ বাক্যবান বংগ কন্যাৰ, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক টাৰ্গেট কৰি বিজেপিয়ে বংগত জুই জ্বলোৱাৰ অভিযোগ মমতা বেনাৰ্জীৰ। বাংলাদেশৰ প্ৰতি দৰদ দেখুৱাই বংগৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ক'লে, বাংলাদেশক আমি ভাল পাওঁ, বংগত জ্বলালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ গাদী থৰক বৰক কৰি দিয়াৰো হুংকাৰ দিলে মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে। মনে কৰছেন এটা বাংলাদেশ, আমি বাংলাদেশকে ভালোবাসি, ওরা আমাদের মতো কথা বলে, ওদের সংস্কৃতি আমাদের সংস্কৃতি এক, কিন্তু মনে রাখবেন বাংলাদেশ একটা আলাদা রাষ্ট্র, ভারতবর্ষ একটা আলাদা রাষ্ট্র। মোদিবাবু আপনার পার্টিকে দিয়ে আগুন লাগাচ্ছেন, মনে রাখবেন বাংলায় যদি আগুন লাগান আসামও থেমে থাকবে না, নর্থ ইস্টও থেমে থাকবে না, উত্তরপ্রদেশও থেমে থাকবে না, বিহারও থেমে থাকবে না, ঝাড়খণ্ড থেমে থাকবে না, উড়িষ্যাও থেমে থাকবে না, আর দিল্লিও থেমে থাকবে না, আপনার চেয়ারটা আমরা টলমল করে দেব। ইয়ারে কোটে সময় হল লাইভ আওয়ারের পর বিদায় লওয়ার, নমস্কার।